বজাত মৰাণ আৰক্ষী থানা প্ৰাংগণত 75তম অসম গাঁওৰক্ষী বাহিনী প্ৰতিষ্ঠা দিৱস উদযাপন। 28 মাহৰ বকায়া মাননি শীঘ্ৰে প্ৰদান কৰা মুখ্যমন্ত্ৰীক আহ্বান জনালে মৰাণ গাঁওৰক্ষী বাহিনী। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানা প্ৰাংগণত 75তম অসম গাঁওৰক্ষী বাহিনী প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয়। মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নীলম সঞ্জীৱ নাথে পতাকা উত্তোলন কৰাৰ পাছতে গাঁওৰক্ষী বাহিনী প্ৰতিষ্ঠাপক প্ৰয়াত হৰি নাৰায়ণ বৰুৱাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ বন্তি প্ৰজ্বলন কৰে। ক্ৰমে ভি ডি বিৰ উপসভাপতি ঘন গোহাঁই, ভি ডি বি মৰাণ টাউনৰ সম্পাদক মিলু খান, বিজয় দেৱ, আবিদুৰ ৰহমান আৰু নাগৰিক সমাজৰ সভাপতি পবিত্ৰ চুতীয়াই। ইয়াৰ পাছতে আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নীলম সঞ্জীৱ নাথে বৃক্ষ ৰোপণ কৰে। অনুষ্ঠানত মৰাণ আৰক্ষী থানা এলেকাসমূহ ভি ডি বিৰ সদস্যাই অংশগ্ৰহণ কৰে। আমাৰ 1949 চনতে প্ৰয়াত হৰিনাম বৰুৱাদেৱে আমাৰ অসম গাঁওৰক্ষী সংগঠনটো প্ৰতিষ্ঠা কৰিছিল। আজি সেই মৰ্মে আমাৰ আজি 75 সংখ্যক আজি আমাৰ জন্মতিথি হিচাপে আমি পালন কৰিছোঁ। প্ৰথম কাৰ্যসূচী হিচাপে পতাকা উত্তোলন ইতিমধ্যে আমাৰ সন্মানীয় মৰাণ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ডাঙৰীয়াই ইতিমধ্যে আমাৰ পতাকা উত্তোলন কৰিলে। আৰু দ্বিতীয়তে স্মৃতি তৰ্পণ হিচাপে এই অভাজনে আমি দ্বিতীয় কাৰ্যসূচী হিচাপে আমি সফল কৰিলোঁ। আৰু এই ক্ষেত্ৰত গাঁওৰক্ষী বাহিনীসমূহ কৰ্মকৰ্তাসকলৰ প্ৰচেষ্টাত আজি আমি এইখিনি কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ সক্ষম হৈছোঁ। আৰু এটা দুখৰ বিষয়ে আমি ক'ব লাগিব যে গত 28 মাহে আমাৰ চৰকাৰে আগবঢ়োৱা মাননি অৰ্থাৎ পকেট মনি যিটো অদ্য পৰিমিত লাভ কৰিবলৈ সক্ষম হোৱা নাই, সেয়ে আমাৰ সন্মানীয় বন্ধুসকল কিছু ক্ষেত্ৰত সামগ্ৰী ৰ'বলগীয়া হৈছে। গতিকেলৈ আমি কাতৰা আমি মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাব বিচাৰোঁ যে অনাদায় হোৱা যি পাৰিতোষিক পকেট মনি অদ্য পৰিমিত হোৱা নাই, তেখেতে আমাৰ সন্মানীয় বন্ধুসকলৰ প্ৰতি লক্ষ্য ৰাখি বা তেখেতসকলৰ দুখ দুৰ্গতি চিন্তা কৰি যাতে যিটো পাবলগীয়া পকেট মনিত অনতিপলমে মোকলাই দি কৃতাৰ্থ কৰে যেন মই এই সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়লৈ এই আহ্বান জনালোঁ। এই আপাহতে পৰৱৰ্তী সময়ত আমি যি কাৰ্যসূচী ল'ম সকলো সময়তে আমাৰ সন্মানীয় বন্ধুবৰ্গক আমি প্ৰতিটো কাৰ্যসূচীতে সফল ৰূপায়ণত হাত উজান দিবৰ কাৰণে আমি আহ্বান জনাম।